Hello, my dear students of Athena Academy. Today, I will start the mathematics course book, page number 49. So, open your mathematics course book. This is the page I will teach you. Comparing numbers and objects. Circle the plate that has the most number of pineapples. তোমালোকে ইয়াত চোৱা, তোমালোকে সেইটো প্লেটত চাৰ্কেল কৰিব লাগিব যিটো প্লেটত আটাইতকৈ বেছি সংখ্যক পাইনেপুলছ আছে। পাইনেপুলছ মানে কি জানানে তোমালোকে? পাইনেপুলছ মানে আনাৰস। গতিকে আমি চাওঁ আহাচোন, কোনখন প্লেটত আটাইতকৈ বেছি সংখ্যক পাইনেপুলছ আছে। ইয়াত চোৱা, দেয়াৰ আৰ ওৱান টু পাইনেপুলছ। ইয়াত কি দুটা পাইনেপুলছ আছে ন? নেক্সট খনত চোৱা, দেয়াৰ ইজ ওৱান পাইনেপুল। ইয়াত চোৱা কি আছে, এটা পাইনেপুল আছে। এইখনত দুটা আৰু এইখনত এটা, হয়নে? গতিকে এই দুয়োখনৰ কোনখন প্লেটত বেছি সংখ্যক পাইনেপুলছ আছে? কোনখনত কোৱাচোন তোমালোকে? এইখনত ন, কাৰণ এইখনৰ তুলনাত এইখনত বেছি আছে। এইখনত এটা আছে আৰু এইখনত দুটা আছে। এতিয়া চাওঁ আহাচোন নেক্সট প্লেটখনলৈ। দেয়াৰ আৰ ওৱান টু থ্ৰী পাইনেপুলছ। গতিকে তোমালোকে কোৱাচোন এতিয়া কোনখন প্লেটত আটাইতকৈ বেছি আছে, এইখনত নে এইখনত? এইখনত ন, কাৰণ এইখনত থ্ৰীটা পাইনেপুলছ আছে আৰু এইখনত দুটা পাইনেপুলছ আছে। গতিকে ক'ত চাৰ্কেল হ'ব? ইয়াত চাৰ্কেল হ'ব। এনেকৈ তোমালোকে ইয়াত চাৰ্কেল কৰিবা, কাৰণ এইখনৰ তুলনাত এইখনত বেছি পাইনেপুলছ আছে। নেক্সট, টিক দ্য বিগেষ্ট নাম্বাৰ ইন ইটছ ৰো। You have to tick the biggest number in its row. There are two rows. ইয়াত তোমালোকে কি দুটা শাৰী দেখিছা ন? শাৰী মানে ৰোজ। এই দুয়োটা ৰোজত থকা আটাইতকৈ ডাঙৰ সংখ্যক নাম্বাৰটো তোমালোকক টিক চিন দিব দিছে। গতিকে আমি চাওঁ আহাচোন, এই দুয়োটা ৰোজৰ ভিতৰত থকা কোনটো নাম্বাৰ আটাইতকৈ ডাঙৰ। ফাৰ্ষ্ট নাম্বাৰ টু, ফাইভ। টু মানে কি? দুটা বস্তুক বুজাইছে, আৰু ফাইভ মানে ফাইভটা বস্তুক বুজাইছে। গতিকে এই দুয়োটা নাম্বাৰৰ কোনটো ডাঙৰ? নাম্বাৰ ফাইভটো ডাঙৰ হ'ল, হয়নে? এতিয়া নেক্সট চাওঁ আহা, নেক্সট নাম্বাৰ ফ'ৰ। ফ'ৰ মানে কি? ফ'ৰটা বস্তুক বুজাইছে। গতিকে ফাইভ আৰু ফ'ৰৰ ভিতৰত কোনটো ডাঙৰ হ'ল কোৱাচোন? ফাইভ মানে পাঁচটা আৰু ফ'ৰ মানে চাৰিটা। গতিকে চাৰিটা বস্তুক বুজাইছে। গতিকে কোনটো ডাঙৰ হ'ল? নাম্বাৰ ফাইভটো ডাঙৰ হ'ল, কাৰণ নাম্বাৰ ফাইভ মানে পাঁচটা বস্তুক বুজাইছে নাম্বাৰ ফাইভে। গতিকে নাম্বাৰ ফাইভটোত এনেকৈ টিক চিন দিবা। নেক্সট নাম্বাৰ টু, ওৱান। টু আৰু ওৱানৰ কোনটো ডাঙৰ? টুটো ডাঙৰ, কাৰণ টুটো দুটা বস্তুক বুজাইছে আৰু ওৱানটো মাত্ৰ এটা বস্তুকহে বুজায়, হয়নে? গতিকে ওৱানৰ তুলনাত টুটো ডাঙৰ। এতিয়া আমি নেক্সট নাম্বাৰটো চাওঁ আহা, নেক্সট নাম্বাৰ ফ'ৰ মানে কি? ক'লোৱেই নহয় এইমাত্ৰ, ফ'ৰ মানে চাৰিটা বস্তুক বুজাইছে। নাম্বাৰ ফ'ৰে কি বুজায়? চাৰিটা বস্তুক বুজায়। গতিকে টু আৰু ফ'ৰৰ মাজত কোনটো ডাঙৰ কোৱাচোন তোমালোকে? নাম্বাৰ ফ'ৰটো ডাঙৰ। গতিকে ইয়াত এনেকৈ টিক চিন দিবা, কাৰণ ফ'ৰটো কি বুজাইছে? ফ'ৰটা বস্তুক বুজাইছে। টুটোৰ তুলনাত ফ'ৰটো ডাঙৰ, গতিকে এনেকৈ তোমালোকে টিক চিন দিবা। নেক্সট, চাৰ্কেল দ্য ফেচ উইথ দ্য মোষ্ট নাম্বাৰ অফ ফ্লাৱাৰ্ছ। ইউ হেভ টু চাৰ্কেল দ্য ফেচ উইথ দ্য মোষ্ট নাম্বাৰ অফ ফ্লাৱাৰ্ছ। তোমালোকে সেইটো ফেচত চাৰ্কেল কৰিব লাগিব যিটো ফেচত আটাইতকৈ বেছি সংখ্যক ফ্লাৱাৰ্ছ আছে। গতিকে আমি চাওঁ আহাচোন,
कौन तो फेसत आटाइतको बेसी संख्या फ्लावर्स आसे इत देयर इज वन फ्लावर देयर इज वन फ्लावर या एतो फेसत कि आसे एटा फ्लावर आसे नेक्स्ट देयर आर वन टू थ्री फोर फाइव फाइव फ्लावर्स गतिके इयात कि आसे फाइवटा फ्लावर्स आसे फ्लावर्स आसे गतिके एतोर तुलनात एतोत कि बेसी आसे फ्लावर्स हयने एतोर तुलनात एतो फेसत बेसी फ्लावर्स आसे एतिया नेक्स्ट फेसतु सावाहा एतोत चुआ देयर आर वन टू थ्री फोर फाइव सिक्स सेवेन एट एट फ्लावर्स गतिके तोमालोके कोआसुन कोनतो फेसत बेसिकै फ्लावर्स आसे बेसी संख्या फ्लावर्स आसे कोनतो फेसत एतो फेसत न कारण एतो किमानटा आसे वन टू थ्री फोर फाइव सिक्स सेवेन एट एट फ्लावर्स आरो एतोत फाइव फ्लावर्स आसे गतिके कोनतो थब सार्कल एतो थब एतो तोमालोके एनेकै सार्कल करिबा कारण एतोर तुलनात एतो फेसत बेसी संख्यक फ्लावर्स आसे बेसी संख्यक फ्लावर्स आसे एतोत फाइवटा आरो एतोत एटटा नेक्स्ट टिक द डाइ उइथ द मोस्ट नम्बर अफ डट्स यू हेभ टु टिक द डाइ उइथ द मोस्ट नम्बर अफ डट्स তোমালোকে ইয়াত কিছুমান ডাই দেখা পাইছা ডাই মানে জানাই তোমালোকে পিকচাৰখন দেখি তোমালোকৰ নিশ্চয় মনত পৰিছে এইটো কি আমি যে লুডু খেলো লুডুত যিটো গুটিৰে আমি আৰম্ভ কৰোঁ খেলাখন সেইটোক ডাই বুলি কোৱা হয় ন এইটো ডাই তোমালোকক টিক চিন দিব দিছে সেইটো ডাই যিটো ডাই আটাইতকৈ বেছি সংখ্যক দচ থকা বুজাইছে গতিকে আমি চাওঁ আহাচোন There is one dot. Dot. Sorry, dot. There is one dot. Yat eta dot thaka bujhaise. No. Karon eta dot ase. Next, there are one, two. Two dots. Gotike yat duta dots ase. Gotike ki hobo? Kuntot besi ase. Ei duta, duota dair kuntot besi ase. Eitot ne eitot. Eitot no. Karon eitor tulonat eitot এটা দত আৰু বেছি আছে মানে দুটা দত আছে আৰু এইটোত এটা দত আছে গতিকে আমি নেক্সট ডাইটোলৈ চাওঁ আহাচোন দেয়াৰ আৰ ওৱান টু থ্ৰী ফ'ৰ ফ'ৰ দত গতিকে কোনটোত বেছি আছে এইটোত বেছি দত আছে হয়নে কাৰণ ইয়াত চাৰিটা দত আছে আৰু ইয়াত দুটা দত আছে গতিকে এইটোৰ তুলনাত এইটোত বেছি দচ আছে গতিকে কি হ'ব ইয়াত টিক চিন হ'ব এনেকৈ তোমালোকে টিক চিন দি দিবা এইটোৰ তুলনাত এইটোত কি বেছি দচ আছে গতিকে আমি টিক চিন দিছোঁ চ' ষ্টুডেণ্টছ তোমালোকে তোমালোকৰ মেথমেটিক্স কোৰ্ছ বুকৰ পেজ নম্বৰ 49ত থকা এই এক্টিভিটিখিনি কমপ্লিট কৰিবা আৰু কমপ্লিট কৰি লৈ আমাৰ যিটো ষ্টুডেণ্টছ হোৱাটছএপ গ্ৰুপ আছে তাত তোমালোকে ফটো মাৰি পঠাই দিবা